শাৰদীয় দুৰ্গোৎসৱলৈ মাজত আৰু মাত্ৰ কেইটামান দিন বাকী। সমগ্ৰ ৰাজ্যৰ লগতে ডিব্ৰুগড়তো দেখা গৈছে শাৰদীয় দুৰ্গা পূজাৰ ব্যাপক আয়োজন। চৌদিশে পূজাৰ প্ৰস্তুতি তুংগত। উজনিৰ পূজা মানেই ডিব্ৰুগড় পূজা। ডিব্ৰুগড় চহৰখনত এইবাৰ অনুষ্ঠিত হ'ব শতাধিক দুৰ্গা পূজা। ইয়াৰে কেইবাখনো দুৰ্গা পূজাই প্ৰতি বছৰে ভক্ত দৰ্শকক নিত্য নতুন চমক দিবলৈ প্ৰয়াস কৰি আহিছে। সুদূৰ কলিকতাৰ পৰা অনা শিল্পীৰ দ্বাৰা মাহজোৰা প্ৰস্তুতিয়ে চলোৱা নিৰ্মাণ ইতিমধ্যে 80% সম্পূৰ্ণ হৈছে। গ্ৰহেম বজাৰ মিত্ৰ সংঘৰ পূজা, কাৰিকৰৰ নিখুঁত হাতৰ পৰশত এইদৰে প্ৰাণ পাই উঠিছে এই পূজা মণ্ডপে। এক আদিবাসী থিম লৈ নিৰ্মাণ কৰা হৈছে মণ্ডপটো। পূজা মণ্ডপটো ব্যৱহাৰ হৈছে বাঁহ, বেত, ইকৰা, খাগৰি, পাতিদৈ, গছৰ ডাল, গছৰ পাত, ঝাৰু ইত্যাদি। জানে প্ৰত্যেক বছৰ আমি নতুন কিবা দেখুৱাব চেষ্টা কৰোঁ। এইবছৰ আমি আদিবাসী থিম আনিছোঁ। মানে পুৰণা জামানাত মানুহবোৰ কেনেকৈ থাকিছিলে, কেনেকৈ খোৱা বোৱা কৰিছিলে জংগলবোৰত, তেনেকুৱা সেইটো বস্তু দেখাব বিচাৰিছোঁ। আৰু আমাৰ যি মূৰ্তি আছে, প্ৰতিমা, সেইটো আমাৰ হেৰি আদিবাসী থিমৰ ওপৰত আছে। লাইটিঙৰ থিমো আদিবাসী থিম ওপৰত আছে। সেইটো আমাৰ ডেৰ মাহৰ পৰা এইটো কাম চলি আছে আৰু 25 জন মানুহ আহিছে। কেলকাতা মেদিনীপুৰ ডিষ্ট্ৰিক্টৰ আহিছে। আপোনাৰ চেনেলটি মাধ্যম মই এইটোৱে ক'ব বিচাৰোঁ যে এইবাৰ দুৰ্গোৎসৱটো ভালে ভালে মতে যায় আৰু চবৰ সুখ সমৃদ্ধি হয়। আৰু পূজাকেইদিন আপোনালোকৰ বিভিন্ন কাৰ্যসূচীও থাকে আপোনালোকৰ, কি কি থাকিব আপোনালোকৰ সংস্কৃতিৰ পৰা? এবাৰ আমি পঞ্চমী 3 তাৰিখে অপেনিং কৰি আছোঁ। 3 তাৰিখ আমাৰ এইটো অপেনিং চেৰেমনি হ'ব। তাৰপাছত আমাৰ 8 তাৰিখ দশহৰা বিসর্জন হব। আনহাতে জ্যোতিনগৰ সার্বজনীন দুর্গা পূজা এবাৰ দেখিবলৈ পোৱা যাব স্বচ্ছতা ৰূপত। আমাৰ জ্যোতিনগৰৰ পূজা এবাৰ 26 বছৰ বয়সত আমি উপস্থিত হৈছোঁ। যোৱা বছৰ আমি 25 বছৰীয়া জুবলী পালন কৰিছোঁ। যথেষ্ট মানুহৰ সমাগম হয়, বহুত দূৰ দূৰণিৰ পৰাও মানুহ আহে। এইবাৰো আমি ৰাইজক আহ্বান জনাইছোঁ, আমাৰ পূজালৈ আহক, আহি পূজা উপভোগ কৰক। ইয়াত আমি স্বচ্ছতাৰ বিষয়ে খুব বেছি সজাগ আৰু আমি যিবিলাক ছিকিউৰিটি ৰিজন এইবিলাক সেইবিলাকো আমি অলপমান চাওঁ, চোৱা চিতা কৰোঁ। গতিকে আমাৰ ইয়াত খুব ধুনীয়া পূজা হয়। ৰাইজক মই আকৌ অনুৰোধ কৰিছোঁ, আমাৰ পূজালৈ আহক, পূজা চাওক। ইয়াত যথেষ্ট ইয়াত মানে আপুনি ফূৰ্তি অনুভৱ কৰিব পাৰিব। চাওক, আমি এইবছৰ 26 বছৰত উপনীত হৈছোঁ। যোৱা বছৰ আমি শ্ৰীবাদ জুবলী হিচাপে উদযাপন কৰিছিলোঁ। আমি এইবছৰ হাতীৰ থিম লৈ পেলাই পূজাখন পাতিছোঁ আৰু আমি বিশেষভাৱে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত বিশেষ মনোযোগ দিছোঁ। ৰাইজৰ বহুত আৱাগমন হয় ইয়াতে। খুব আমি সেইবিলাক যাতে ডিচিপ্লিনৰ মাজেৰে কৰিব পাৰোঁ সেইটো আমি বিশেষভাৱে মনোযোগ দিওঁ। আমাৰ জ্যোতিনগৰবাসী প্ৰত্যেকজন লোকে ইয়াত সহযোগ কৰে আৰু পূজাখন এইবছৰো আমি ভাবিছোঁ ভাল ধৰণে আমি পাৰ কৰোঁ। পূজা কেনেধৰণৰ কাৰ্যসূচী? পূজা আমি 4 তাৰিখে ষষ্ঠীৰ দিনা আমি ইয়াত উদ্বোধন কৰিম আৰু প্ৰত্যেক দিনাই আমাৰ ইয়াত কাৰ্যকৰ্তাবিলাকে কিবা কিবি ধৰণৰ নতুন নতুন কিবা আমি কৰিবৰ কাৰণে বিশেষভাৱে প্ৰয়োজন কৰিছোঁ। লাহোৱালৰ পৰা দিবাকৰ দত্ত, ৰিপৰ্ট দ্য তিনিচুকীয়া টাইমছ।